তাৰমানে মই নিজ কাণেৰে শুনা কথাবিলাক মিছা মই তোমাৰ কথা মানি নিজে শুনা কথাবিলাক ভুল বুলি মানি ল'ব লাগে তাইৰ বাবে চিন্তা কৰিবলৈ তাইৰ ঘৰৰ মানুহ আছে নহয় তাইৰ বাবে তাইৰ ঘৰৰ মানুহে চিন্তা কৰিব ভালকে তাইৰ লগত কথা এষাৰকে নাপাতে তেন্তে আমাৰ কি দৰকাৰ পৰিছে এইবোৰ ভাবি থাকিব বদনাম গোৱা নাই তাইৰ কাৰণে যিবিলাক মানুহে এইখন ঘৰত অহা যোৱা কৰে সেইবিলাক অহা যোৱা বন্ধ কৰিব অঞ্জলি আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 বজাত আৰু 10:30 বজাত।